Hello everyone. So trigonometric question আমি solve কৰি আছিলোঁ. আজি আমাৰ কোৱেশ্চনটো হ'ল যে given that sin theta equal to p by q, sin theta ভ্যালু দিয়া আছে আমাক p by q বুলি, tan theta is equal to বুলি সুধিছে. tan theta কি হ'ব বুলি সুধিছে আমাৰ কোৱেশ্চনটোত. ঠিক আছে, সলিউশন আমাক দিয়া আছে যে sin theta equal to p by q, আৰু আমাক কি ফাইন্ড কৰিব লাগে? আমি ফাইন্ড কৰিব লাগে tan theta. যদি মোক tan theta যদি মই বিচাৰিব লাগে তেনেহ'লে মোক কি লাগিব? মোক লাগিব cos theta. কিয় cos theta মোক একেনে লাগিব? কাৰণ মোক দিয়া আছে ভ্যালুটো sin theta. আমি জানো যে sin theta by cos theta ইকুৱেল টু কি আহিব? tan theta. যদি মোক sin theta ভ্যালুটো দিয়া আছে তেনেহ'লে কি লাগিব মোক? তেনেহ'লে cos theta ভ্যালুটো লাগিব কাক উলিয়াবলৈ? tan theta উলিয়াব লাগিব. কিন্তু sin theta ৰ পৰা মই কি উলিয়াব নোৱাৰোঁ? cos theta উলিয়াব নোৱাৰোঁ. তাৰ কাৰণে মই এটা আইডেন্টিটি ইউজ কৰিব লাগিব যাতে মই sin theta ৰ পৰা কি উলিয়াব পাৰোঁ? cos theta পৰা উলিয়াব পাৰোঁ. তেনেহ'লে মই কি কৰিব লাগিব? মই আইডেন্টিটিটো লিখি ল'ব লাগিব যে sin square theta plus cos square theta equal to 1. so ইয়াৰ পৰা কি আহিব? cos square theta equal to 1 minus sin square theta. so মোক যেহেতু cos theta লাগে তেনেহ'লে cos theta equal to কি আহিব? 1 minus sin square theta, আৰু ওপৰত আহিব কি ইয়াত? স্কুৱেৰ ৰুট. কাৰণ এই স্কুৱেৰটোক যদি মই এফালে লৈ গুচি যাওঁ তেনেহ'লে কি ফৰ্মত আহিব? স্কুৱেৰ ৰুট ফৰ্মত আহিব. এতিয়া মই কি কৰিব পাৰোঁ? cos theta equal to, যেহেতু মোক sin theta ভাগৰ ভ্যালু দিয়া আছে কিন্তু মই কি কৰিব পাৰিম? sin theta জাগাত কি বহাম? p by q. এইটো হ'ল sin theta ভ্যালু, আৰু যেহেতু sin square theta আছিল সেকেন্ডে মই কি বহাম? হোল স্কুৱেৰ বহাম. এতিয়া cos theta টো দেখাত কেনেকুৱা হৈ যাব? ৰুট অভাৰ 1 minus p square by q square. যদি মই ইয়াত এলচিএম লওঁ, এই তলৰ পাৰ্টত মই কি ল'ব পাৰোঁ? এতিয়া এই পাৰ্টত মই এলচিএম ল'ব পাৰোঁ. যদি মই এলচিএম লওঁ তাৰ দেখাত কেনেকুৱা হ'ব? ই ৰুট অভাৰ q স্কুৱেৰ মাইনাছ p স্কুৱেৰ বাই q স্কুৱেৰ. আৰু এতিয়া মই কি কৰিব পাৰিম? cos theta ইকুৱেল টু ৰুট অভাৰ q স্কুৱেৰ মাইনাছ p স্কুৱেৰ বাই q. এই কিউটোৰ পৰা কি কৰিলোঁ মই? এই কিউটোৰ পৰা মই স্কুৱেৰ ৰুটটো অঁতৰাই দিলোঁ. চ' ইয়াৰ পৰা যদি মই স্কুৱেৰ ৰুটটো অঁতৰাই দিলোঁ তেনেহ'লে ওপৰৰ পৰা মই কিয় অঁতৰাই নিদিলোঁ সেইটো তোমালোকে মোক জনাবা যে মই কিয় ওপৰৰ পৰা মই অঁতৰাব নোৱাৰোঁ মই স্কুৱেৰ ৰুটটো. ঠিক আছে, এতিয়া চোৱা cos theta ভ্যালু পালোঁ, sin theta ভাগৰ ভ্যালু পালোঁ. এতিয়া আমি কি কৰিব পাৰিম? tan theta ভাগৰ ভ্যালু উলিয়াব পাৰিম. tan theta ইকুৱেল টু কি হয়? sin theta বাই cos theta. চ' sin theta টো কি হয়? p by q, আৰু cos theta ভ্যালুটো কি হ'ব? ৰুট অভাৰ q স্কুৱেৰ মাইনাছ p স্কুৱেৰ বাই q. আৰু এবাৰ q কি যাব? কেঞ্চেল যাব, আৰু কি থাকিব আমাৰ ইয়াত? p বাই ৰুট অভাৰ q স্কুৱেৰ মাইনাছ p স্কুৱেৰ. ঠিক আছে, চ' এনেকুৱা ধৰণৰ কোনটো অপশ্যনত আছিলে? p বাই q স্কুৱেৰ মাইনাছ p স্কুৱেৰ. অপশ্যন নম্বৰ চিটো আমাৰ কাৰণে কাৰেক্ট হ'ব. ঠিক আছে, নেক্সট কুৱেশ্যনটো আমাক কি কৈছে? আমাক কৈছে যে if x by 3 equal to 2 sin a, x by 3 equal to 2 sin a, y by 3 equal to 2 cos a, x square plus y square কথা সুধিছে আমাক. s square plus y square কি হ'ব বুলি সুধিছে. চ' মই কৰাৰ আগত প্ৰথমতে এই পাৰ্টটোৰ পৰা মই xৰ ভ্যালু উলিয়াব লাগিব, আৰু এই পাৰ্টটোৰ পৰা মই কি কৰিব লাগিব? y ভ্যালুটো উলিয়াই পেনে মই x square plus y square কৰিব পাৰিম. সলিউশন দিয়া আছে x by 3 equal to 2 sin a. চ' ইয়াৰ পৰা কি কৰিব পাৰিম? মই xৰ ভ্যালু উলিয়াব পাৰিম. xৰ ভ্যালু কেনেকৈ উলিয়াম? x equal to 3 into 2 sin a. 3টোক মই ৰাইট হেণ্ড ছাইড লৈ গ'লোঁ. x equal to কি হৈ যাব আমাৰ? তেনেহ'লে 6 sin a হৈ যাব. ঠিক আছে, এতিয়া y by 3 equal to কি দিয়া আছে আমাক? 2 cos a. চ' y টো কি আহিব? 3 into 2 cos a. চ' ইয়াৰ পৰা y টো কি আহিব? 6 cos a. এতিয়া আমাক কি উলিয়াব দিছে? আমাক উলিয়াব দিছে যে x স্কুৱেৰ প্লাছ y স্কুৱেৰ. চ' xৰ ভ্যালুটো কি হয়? 6 sin a হোল স্কুৱেৰ প্লাছ y টো কি ভ্যালু আছিল? 6 cos a হোল স্কুৱেৰ. ইয়াৰ পৰা কি আহিব আমাৰ? 6ৰ স্কুৱেৰ 36
সাইন স্কুৱেৰটো হ'ব সাইন স্কুৱেৰ এ প্লাছ 6ৰ আকৌ স্কুৱেৰটো কি আহিব 36 এবাৰ কি আহিব সাইন সাইন নাহে এবাৰ আহিব কছ এবাৰ কি আহিব 36 কছ স্কুৱেৰ এ এতিয়া চোৱা দুইটাতে কি আছে 36 আছে সেইকাৰণে মই কি কৰিব পাৰিম 36টো মই কমন ল'ব পাৰিম আৰু মই কি লিখিব পাৰিম ব্ৰেকেটত সাইন স্কুৱেৰ এ প্লাছ কছ স্কুৱেৰ এ অকণমান আগতে আমি দেখি আহিছিলোঁ যে এটা আইডেণ্টিটি আছিলে সাইন স্কুৱেৰ এ প্লাছ কছ স্কুৱেৰ এ ইকুৱেল টু 1 হয় সেইকাৰণে এই সাইন স্কুৱেৰ এ প্লাছ কছ স্কুৱেৰ জেগাত মই কি বহাব পাৰিম 1 বহাব পাৰিম চ' 36 ইনটু 1 36 সেইকাৰণে এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ কি আহিব এনচাৰটো 36 যোনটো অপশ্যন নম্বৰ এ ঠিক আছে নেক্সট কুৱেশ্যন নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটোত কৈছে যে আমাক কট স্কুৱেৰ থিটা মাইনাছ 1 বাই সাইন স্কুৱেৰ থিটা ইজ ইকুৱেল টু অপশ্যন দিয়া আছে আমাক 1 2 -2 আৰু d2 হ'ল 1 এইটোতো চবচে ইজি কুৱেশ্যন হয় কট স্কুৱেৰ থিটা মাইনাছ 1 বাই সাইন স্কুৱেৰ থিটা চ' এই 1 বাই সাইন স্কুৱেৰ থিটাটোক মই কেনেকৈ লিখিব পাৰিম কট স্কুৱেৰ থিটা মাইনাছ 1 বাই সাইন স্কুৱেৰ থিটাটো কি লিখিব পাৰিম মই কচেক স্কুৱেৰ থিটা বুলি লিখিব পাৰিম ঠিক আছে এতিয়া এনেকুৱা ধৰণৰ কোনো আইডেণ্টিটি নাই কিন্তু আইডেণ্টিটি এটা আছে য'ত কট আৰু কচেক দুইটাই আছে কিন্তু সেই আইডেণ্টিটিটোকে আমি অলপ মেনিপুলেট কৰিব লাগিব চ' আইডেণ্টিটিটো কেনেকুৱা ধৰণৰ কট স্কুৱেৰ এ প্লাছ 1 ইকুৱেল টু কি হয় কচেক স্কুৱেৰ এ ঠিক আছে এতিয়া মই কি কৰিব পাৰিম এই 1টোক যদি মই ৰাইট হেণ্ড ছাইড লৈ যাওঁ আৰু কচেক স্কুৱেৰ এটোক যদি মই লেফ্ট হেণ্ড ছাইডলৈ লৈ আহোঁ তেনেহ'লে ইকুৱেশ্যনটো কেনেকুৱা হৈ যাব দেখাত এই প্ৰকাৰটো হৈ যাব কেনেকুৱা হৈ যাব কট স্কুৱেৰ থিটা মাইনাছ কচেক স্কুৱেৰ থিটা চ' মই যদি লৈ যাওঁ কি হ'ব তেনেহ'লে কট স্কুৱেৰ এ মাইনাছ কচেক স্কুৱেৰ এ ইকুৱেল টু -1 চ' কট স্কুৱেৰ এ মাইনাছ কচেক স্কুৱেৰ এ ভেলুটো কি আহিব -1 ছেকেণ্ড অপশ্যন নম্বৰ কোনটো হ'ব ডি ঠিক আছে চ' বাকী কুৱেশ্যনবোৰ আমি কাইলৈ কৰিম চ' থেংক ইউ